ভিউৱাৰ্ছসকল, কুইজিং অসমলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে অসম চৰকাৰৰ এটা ন'টিফিকেশ্যন ওলাইছে, আপোনালোকৰ পৰীক্ষাৰ কাউণ্টডাউন আৰম্ভ হৈ গৈছে। গতিকে আপোনালোকৰ সুবিধা হোৱাকৈ পুনৰ আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আৰু পুৱা ভাগত আজি এগৰাকী ভিউৱাৰ্ছে অসম ভূগোলৰ ওপৰত এটা ভিডিঅ' কৰাৰ অনুৰোধ জনাইছিলে, আৰু তেওঁ অনুৰোধটো ৰক্ষা কৰি আজি এই ভিডিঅ'টো আগবঢ়াইছোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। কুৱেশ্যন নম্বৰ ওৱান, আহোমৰ ৰাজত্বত কোনে প্ৰথম ব্ৰহ্মপুত্ৰ দৰি ফেলাইছিলে? আৰু ইয়াৰ উত্তৰ হৈছে মেজৰ জেমছ ৰেনেলে। মেজৰ জেমছ ৰেনেলক ভাৰতৰ ভূগোল বিদ্যাৰ পিতৃৰ লগতে সমুদ্ৰ বিজ্ঞানৰ পিতৃ আখ্যা দিয়া হয়। তেওঁ এই প্ৰথম ভাৰতৰ মানচিত্ৰ তৈয়াৰ কৰিছিল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ টু, 1825 চনত কোনজন ব্ৰিটিছ বিষয়াই অসমত প্ৰথম খাৰুৱা তেল আৰু কয়লাৰ সম্ভেদ লাভ কৰে? আৰু ইয়াৰ উত্তৰ হৈছে লেফটেনেণ্ট উইলকক্স। 1825 চনৰ ছেপ্টেম্বৰ মাহত লেফটেনেণ্ট উইলকক্সৰ নেতৃত্বত এডাল সৈন্য বহিদিহিং নৈৰে গৈ থাকোঁতে খাৰুৱা তেলৰ তথ্য লাভ কৰিছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ থ্ৰী, অসমৰ কোনখন জিলাই সৰ্বাধিক আন্তঃৰাষ্ট্ৰীয় সীমাৰেখা আগুৰি আছে? আৰু ইয়াৰ উত্তৰ হৈছে ধুবুৰী। অসমৰ বিশেষকৈ ইণ্ডো বাংলাদেশ বৰ্ডাৰত অসমে প্ৰায় 267.5 কিলোমিটাৰ বৰ্ডাৰ ধুবুৰীৰ সৈতে শ্বেয়াৰ কৰিছে। আৰু ধুবুৰী জিলাই সৰ্বমুঠ বাংলাদেশৰ সৈতে 90 কিলোমিটাৰ আন্তঃৰাষ্ট্ৰীয় সীমাৰেখা বিতৰণ কৰিছে। লগতে মেঘালয়ৰ লগত 15.60 কিলোমিটাৰ আৰু পশ্চিমবংগৰ সৈতে 72.90 দেশীয় সীমা নিৰ্ধাৰণ কৰিছে। ভিউৱাৰ্ছসকল, আপোনালোকে নিশ্চয় অৱগত কুইজিং অসম এটা নতুন ইউটিউব চেনেল। গতিকে আপোনালোকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু লগতে আপোনালোকৰ যদি কিবা দিহা পৰামৰ্শ থাকে অনুগ্ৰহ কৰি জনাবলৈ নাপাহৰিব। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকে মোক ফেচবুকত ফ'ল' কৰিব পাৰে, ফেচবুক আইডি বিশ্ব ভাগৱতীৰ জৰিয়তে। লগতে জেনেৰেল ষ্টাডিজ সম্বন্ধীয় যিকোনো বিষয়ৰ তথ্যৰ বাবে যদি আপোনাক কিবা নতুন তথ্য লাগে, কিবা তথ্য যদি আপুনি বিচাৰি পোৱা নাই, এইসমূহৰ কাৰণে মোক মেছেজ কৰিব পাৰে আৰু মই আপোনালোকক সঁহাৰি জনাবলৈ সাজু আছোঁ। কুৱেশ্যন নম্বৰ ফ'ৰ, বৰাক নদী সামৰি কোনটো ৰাষ্ট্ৰীয় জলপথ গঢ়ি তোলা হৈছে? আৰু ইয়াৰ উত্তৰ হৈছে ৰাষ্ট্ৰীয় জলপথ নং 6। বৰাকৰ 121 কিলোমিটাৰ দৈৰ্ঘ্য জলপথ সামৰি 2013 চনৰ জানুৱাৰীত বৰাক নদীক 6ষ্ঠতম ৰাষ্ট্ৰীয় জলপথ ঘোষণা কৰা হয়। লক্ষীপুৰ ভাংগা সামৰি এই জলপথ বিস্তৃত। বৰাক নদীৰ 3খন জিলা কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ সামৰি বৰাক উপত্যকা গঠিত হৈছে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ 5, উত্তৰ পূবৰ কোনখন ৰাজ্যৰ সৈতে অসমৰ সৰ্বাধিক সীমাৰেখা আগুৰি আছে? আৰু ইয়াৰ উত্তৰ হৈছে মেঘালয়। অসমৰ সৈতে মেঘালয়ৰ সীমাৰেখা দৈৰ্ঘ্য প্ৰায় 884.9 কিলোমিটাৰ। মেঘালয়ে অসমৰ 9খন জিলাৰ সৈতে ইয়াৰ সীমা শ্বেয়াৰ কৰিছে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ 6, অসম কোনটো ভূমিকম্প পৱন মণ্ডলৰ অন্তৰ্গত? আৰু ইয়াৰ উত্তৰ হৈছে জ'ন 5। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা এইটো এটা খুব দৰকাৰী প্ৰশ্ন। ভাৰতবৰ্ষৰ ভূমিকম্প পৱন অঞ্চলক সৰ্বমুঠ 5টা ভাগত ভগোৱা হৈছে, আৰু তাৰ ভিতৰত পঞ্চম মণ্ডলত অসমৰ 4খন চহৰ ক্ৰমে গুৱাহাটী, তেজপুৰ, শদিয়া আৰু যোৰহাট অন্তৰ্ভুক্ত হৈ আছে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ 7, এপিডাই দৰং জিলাত উৎপাদন হোৱা কোনবিধ থলুৱা ফল দুবালি ৰপ্তানি কৰিছে? আৰু ইয়াৰ উত্তৰ হৈছে লেটেকু। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 8, হাউ মেনি ৰেইনফল বেল্ট আৰ ডি আৰ ইন আছাম? অসমৰ জিলাসমূহক কেইটা ৰেইনফল বেল্টত ভাগ কৰা হৈছে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 3টা। অসমৰ 3টা ৰেইনফল বেল্ট আছে আৰু সেইকেইটা হ'ল হেভি ৰেইনফল বেল্ট, মেডিয়াম ৰেইনফল বেল্ট আৰু ল' ৰেইনফল বেল্ট। হেভি ৰেইনফল বেল্টত লখিমপুৰ, ধেমাজি, ডিব্ৰুগড়, তিনিচুকীয়া, শিৱসাগৰ, যোৰহাট, ধুবুৰী, কুকুৰাঝাৰ, বঙাইগাঁও, চিৰাং, গোৱালপাৰা, কাছাৰ আৰু কৰিমগঞ্জক অন্তৰ্ভুক্ত কৰা হৈছে। আৰু মেডিয়াম ৰেইনফল বেল্টত বৰপেটা, নলবাৰী, বাক্সা, কামৰূপ, শোণিতপুৰ, মৰিগাঁও, নগাঁও, গোলাঘাট আৰু কাৰ্বি আংলঙক অন্তৰ্ভুক্ত কৰা হৈছে। আৰু ল' ৰেইনফল বেল্টত নগাঁওক অন্তৰ্ভুক্ত কৰা হৈছে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ 9, অসমৰ সৰ্ববৃহৎ আৰ্দ্ৰভূমিখনৰ নাম কি? আৰু এই আৰ্দ্ৰভূমিখনক অসমৰ সৰ্ববৃহৎ হ্ৰদ বুলিও কোৱা হয়। আৰু ইয়াৰ উত্তৰ হৈছে সোণবিল। সোণবিল এছিয়াৰ দ্বিতীয় সৰ্ববৃহৎ আৰ্দ্ৰভূমি।
করিমগঞ্জ জেলাত অবস্থিত। বাৰিষা কালত সোণবিলৰ পানী কুচিয়াৰা আৰু কাকৰা নৈৰ সৈতে মিলি বাংলাদেশলৈ প্ৰবাহিত হয়। সোণবিল বিশেষকৈ চেলকনা মাছ আৰু হিজল গছৰ বাবে বিখ্যাত। আৰু আজি ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন, শেহতীয়াকৈ অসমৰ কিহে জিআই টেগ পাবলৈ সক্ষম হৈছে? আৰু ইয়াৰ উত্তৰ হৈছে যুদিমা। আৰু যুদিমা হ'ল অসমৰ ডিমাচা জনগোষ্ঠীৰ এক পৰম্পৰাগত সুৰা। আঠাযুক্ত চাউল আৰু পৰম্পৰাগত বনৌষধিৰে এইবিধ সুৰা নিৰ্মাণ কৰা হয়। প্ৰিয় ভিউৱাৰ্ছসকল, ভিডিঅ'ৰ শেষাৰ্ধত আপোনালোকলৈ এটা প্ৰেক্টিচ কুৱেশ্যন আগবঢ়াইছোঁ। অসমৰ কোনখন ঠাইক লেণ্ড অফ পাইনএপল বুলি কোৱা হয়, অৰ্থাৎ কোনখন ঠাইক মাটি কঁঠালৰ ভূমি বুলি কোৱা হয়? আৰু পূৰ্বৰ প্ৰেক্টিচ কুৱেশ্যনটোৰ উত্তৰ আছিলে হিতেশ দেৱশৰ্মা। আমাৰ এগৰাকী ভিউৱাৰ্ছে শুদ্ধ উত্তৰ দিবলৈ সক্ষম হৈছে আৰু তেওঁক এই চেগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰিয় ভিউৱাৰ্ছসকল, জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম হ'ল কুইজিং অসম। আপোনালোকে চাই থাকিব কুইজিং অসম ইউটিউব চেনেলৰ নতুন নতুন ভিডিঅ'সমূহ। পুনৰ নতুন ভিডিঅ' লগ পাম। আজিলৈ আহোঁ। জীৱন জিন্দাবাদ, জয় আই অসম।